Swagatam Janaisu apuni sai ase the prime time show. BTC nirbasanoloi majot ase matro 3ta din. Goram hoi porise BTC nirbasani bota. Din rati ekakar korise rajonoitik dolbure bagha bagha netai. Din rati ekakar kori teluke campaigning korise votarok joy koribole chotno korise. Tungot uthise ek prakar netar bukasotiwar rajnitiyo sabhay komitie hogone huna goise eta dole antu dolor loi bukasotiyaise rajonoitik bakoban নিক্ষেপ কৰিছে আৰু হঠাৎ এইবাৰ নিৰ্বাচনী প্ৰচাৰতহে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হৰব হৈ পৰিছে হাগ্ৰামা মহিলাৰী নেতৃত্বাধীন বিপিএফৰ দুৰ্নীতি প্ৰসংগত আৰু সভাৰ সমিতিয়ে হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যৰ প্ৰভাৱলী মন্ত্ৰী গৰাকী এজি গৰাকী এটা দিনত দেখা গৈছে বিটিএটি জোৰদাৰ কেম্পেইনিং চলোৱা তেওঁ হঠাৎ হৰব হৈ পৰিছে বিপিএফৰ দুৰ্নীতি প্ৰসংগত হাগ্ৰামাৰ দুৰ্নীতি প্ৰসংগত আৰু ইয়াৰ পিছতে উত্তৰ আহিছে স্বাভাৱিকভাৱে বিপিএফৰ পৰা হিমন্ত বিশ্ব শৰ্মা কটাক্ষ কৰি হতীৰ্থ মন্ত্ৰী চন্দন ব্ৰহ্মৰ এবাৰ প্ৰশ্ন যে হিমন্ত বিশ্ব শৰ্মা অডিটৰ জেনেৰেল নেকি এখন সভাত তেওঁ এই ধৰণে মন্তব্য কৰে কটাক্ষ কৰে মন্ত্ৰী গৰাকীক ইফালে মন্ত্ৰী চন্দন ব্ৰহ্মৰ এনে কটাক্ষৰ বিপৰীতে কোকৰাঝাৰৰ প্ৰচাৰ চলাবলৈ গৈ ৰাজ্যিকে বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ মন্তব্য যে বিপিএফৰ ভয়ংকৰ দুৰ্নীতিৰ বাবে মিত্ৰতা ভংগ কৰিছে বিজেপিয়ে সেয়া কিন্তু এটা তাৎপৰ্যপূৰ্ণ বিষয় যে বিপিএফৰ দুৰ্নীতিৰ বাবে মিত্ৰতা ভংগ কৰিছে বিজেপিয়ে এটা বিপিএফৰ বাকযুদ্ধ আৰু বিজেপি বিপিএফৰ বাকযুদ্ধ এই ধৰণে তীব্র হৈছে নিজৰে সরকার ঠকাৰ পিছতো বিপিএফৰ দুৰ্নীতি যদি দেখিছে কিয় কৰা নাই তদন্ত বিজেপিয়ে তেনে এটা প্ৰশ্ন স্বাভাৱিকতে হস্তন মহলৰ মাজত আছে নে এয়া আসলতে লোকক দেখুৱাই কেতৰা মতা নীতি গ্ৰহণ কৰিছে দুয়োটা দলে প্ৰশ্ন কিন্তু ৰৈ গৈছে ভোটৰৰ মাজত বিটিসি নিৰ্বাচনলৈ মাজত মাত্ৰ 3টা দিন গরম হৈছে বিটিসির নির্বাচনী কথা দিন রাতি একাকার করেছে বাঘা বাঘা নেতাই তুঙ্গত উঠিছে নেতার বোকাচুটিওয়ার রাজনীতি প্রায় দুটা দশকে বিপিএফৰ সৈতে মিত্রতা করে ক্ষমতাত আছে মন্ত্রী হিমন্ত বিশ্ব শর্মা কিন্তু হঠাৎ এইবার নির্বাচনী প্রচারতে মন্ত্রী শর্মা হরফ হৈছে হাগ্রামার বিপিএফৰ দুর্নীতির প্রসঙ্গ বিপিএফৰ বিরুদ্ধে দুর্নীতির অভিযোগ তোলা মন্ত্রী হিমন্ত বিশ্বক উভতি ধরেছে চন্দন ব্রহ্মই হিমন্তক কটাক্ষ কৰি সতীৰ্থ মন্ত্ৰী চন্দনৰ প্ৰশ্ন হিমন্ত বিশ্ব শৰ্মা অডিটৰ জেনেৰেল নেকি তেখেতে হৌ সিদিনাখন কোকৰাঝাৰত কিবা এটা শ্লিপ বনায় ইমান চনত ইমান ইমান চনত ইমান ইমান চনত ইমান কিবা এটা প্ৰেছ মিট তেখেতে কৰিলে হা তেতিয়া তেখেতে বিত্তমন্ত্ৰী হিচাপে অফিচিয়েল হিটো প্ৰেছ মিট আছিল না এটা ৰাজনৈতিক বিজেপিৰ এইটো এটা প্ৰেছ মিট আছিল এইবিলাক কথা বতৰা এই নিৰ্বাচনৰ সময়ত বিত্তমন্ত্ৰী বুলি নিজকে এটা ষ্টাইল হ্যাঁ বাহাদুৰী দেখুৱাৰ কাৰণে এইটো কিবা কথা হয় নেকি মানুহ ভুল পথত কিয় পৰিচালনা কৰিব আপুনি চৰকাৰী হিচাপ নিকাচ কেগ ৰিপৰ্ট আপোনাৰ কথাটো হ'ল আপুনি এজি অডিটৰ জেনেৰেল আপুনি নেকি মন্ত্ৰী চন্দন ব্ৰহ্মৰ এনে কটাক্ষৰ বিপৰীতে কোকৰাঝাৰৰ দতমাত প্ৰচাৰ চলাই ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ মন্তব্য বিপিএফৰ ভয়ংকৰ দুৰ্নীতিৰ বাবে মিত্ৰতা ভংগ কৰিছে বিজেপিয়ে 2021ৰ বিধানসভা নিৰ্বাচনতো বিপিএফৰে মিত্ৰতা নাথাকে বুলি পুনৰ এবাৰ দাবী কৰে ৰঞ্জিত দাসে সৈন্যৰ আমি তলত আমি নাহোঁ আৰু দুই চাৰিটা ক'ৰবাত যদি কিবা কমতি থাকিও আমাৰ যিটো নিৰ্দলক যিহেতু সমৰ্থন দিম গতিকে আমি ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আমি চৰকাৰ গঠন কৰিম গতিকে শান্তি আৰু প্ৰগতিৰ স্বাৰ্থত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীসকলকে ভোটদান কৰাৰ সিদ্ধান্ত বিটিচিবাসী ৰাইজে লৈছে আৰু সেইকাৰণে আমাৰ মিত্ৰতা কোনো ইউ পি পি এলৰ লগত নহয় বিপিএফৰ লগত নহয় গণসুৰক্ষা পাৰ্টীৰ লগত নহয় আমাৰ মিত্ৰতা হৈছে বিটিচিবাসী ৰাইজৰ লগত ইফালে ৰঞ্জিত দাসৰ এনে হুংকাৰৰ প্ৰত্যুত্তৰত চন্দন ব্ৰহ্মৰ তাচিল্য তেখেতে বেচৰা ৰাজ্যিক সভাপতি বিজেপি হ'ব পাৰে সৰ্বক সমষ্টিত নিজেকে তেওঁ উমান পাইছে তেওঁ নিজৰ সমষ্টিখন বদলিবৰ কাৰণে ইতিমধ্যে সৰ্বকটো এৰি পেলাই ভৱানীপুৰ ঠিক কৰিব বিচাৰিছে ৰাইজে নামানে এতিয়া ক'ত পাটাচাৰ কুচি সমষ্টিত তেখেতে খেলিবৰ কাৰণে কিবা কিবি ঠিক কৰি আছে নিজৰে অস্তিত্বহীন হৈছে নিজে ৰাইজৰ দ্বাৰা খেদা খাই আছে বিপিএফ দলক খেদিছে বুলি তেওঁ বৰনাম কৰাৰ যুক্তি একো নাই এনেকৈ ন শত্ৰু বিজেপি বিপিএফৰ মাজত বাকযুদ্ধ তীব্ৰতৰ হৈছে কিন্তু এই শত্ৰুতা কিমান সঁচা নিজৰে চৰকাৰ থকাৰ পিছতো বিপিএফৰ দুৰ্নীতি যদি দেখিছে কিয় তদন্ত কৰা নাই বিজেপিয়ে নে এয়া লোকক দেখুৱাই কেতাৰাই মতা নেকি দুয়োটা দলৰ বিবেচনা কৰাৰ ভাৰ বৰভূমিৰ ৰাইজৰ ওপৰত মিছামাৰীৰ পৰা হৰেণ ভূমিজ আৰু কোকৰাঝাৰৰ পৰা শান্তিগিৰি নাৰ্জাৰীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট স্বাভাৱিকতে